দেশ জোকাৰি যোৱা কলকাতাৰ চিকিৎসালয়ৰ যি বিভৎস কাণ্ড, সেই কাণ্ডৰ পাছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিবাদ মুখৰ হৈ উঠিছে ভাৰতৰ সমগ্ৰ চিকিৎসা সেৱাৰ লগত জড়িত বা চিকিৎসা প্ৰতিষ্ঠানৰ লগত জড়িত শিক্ষাৰ্থীসকল আৰু চিকিৎসকসকল। একেই ছবি ডিব্ৰুগড়তো দেখা গৈছে। ডিব্ৰুগড়ৰ আটাইতকৈ পুৰণি যি উত্তৰ পূৰ্বাঞ্চলৰ চিকিৎসা প্ৰতিষ্ঠান অসম চিকিৎসা মহাবিদ্যালয়তো প্ৰতিবাদ দেখা গৈছে। ন্যায় বিচাৰি আচলতে OPDৰ সন্মুখতে বহি দিছে আজি চিকিৎসকসকলে। আৰু আমি চিকিৎসকসকলৰ লগত আছোঁ, এই গোটেই ঘটনাৰ গৰিহণা দি এই ছবি ডিব্ৰুগড়ত দেখা গৈছে। আৰু আমি পোনপটীয়াকৈ চিকিৎসকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু আমাৰ লগত এগৰাকী চিকিৎসক আছে। নিশ্চয় আপোনালোকে হয়তো গম পাই, পূৰ্বতে এনেকুৱা এটা ঘটনা হৈছিলে অসম চিকিৎসা মহাবিদ্যালয়ত। তাত দেখা গৈছে লৱাৰ কোৰ্টৰ এটা ভাৰ্ডিক্ট অলৰেডি ওলাইছিলে, কিন্তু ভাৰ্ডিক্টৰ পিছত ক'ৰবাত নহয় ক'ৰবাত দেখা গৈছে যে তেওঁলোক সৰিতা দস্তিৱালৰ গাৰ্জেন পেৰেণ্টছে কিবা কাৰণত হেপি হোৱা নাই। হয়তো দেখা গৈছে যিখিনি ভবা হৈছে যে হয়তো সেই ক্ষেত্ৰতো যিটো আমি জাষ্টিচ ডিলেইড জাষ্টিচ ডিনাইড বুলি কয়, ক'ৰবাত নহয় ক'ৰবাত তেনেকুৱা কিবা এটা আছিল বুলি এনেকুৱা হ'ব পাৰে। সেইকাৰণে আমি এই ক্ষেত্ৰতো আমি বিচাৰোঁ কাৰ্যকৰ ইঞ্চিডেঞ্চতো জাষ্টিচ ডিলেইড জাষ্টিচ ডিনাইড তেনেকুৱা যাতে একো নহয়। আমি এজ এ ডক্টৰ আমি সেৱা দিব বিচাৰোঁ। আমি আজি দুঃখিত যে আমি কেৱল যিখিনি জৰুৰীকালীন সেৱা সেইখিনি দিব পাৰিছোঁ, তাৰ বাহিৰে আমি যিখিনি OPD সেৱা বা ইলেক্টিভ চাৰ্জাৰী সেইবোৰ আমি দিয়া নাই সেৱাবোৰ। কিন্তু আমি ভাবোঁ গোটেই ভাৰতৰ ৰাইজে, কেৱল চিকিৎসাৰ সৈতে জড়িত মানুহেই নহয়, গোটেই ভাৰতৰ ৰাইজে আজি আমাৰ মৰ্মখিনি বুজি পাইছে কিহৰ কাৰণে আমি আজি প্ৰতিবাদত ওলাই আহিব লগা হৈছে। গোটেই মৰ্মখিনি বুজি পাইছে, সেইকাৰণে ভাবোঁ আমাৰ আজি কেৱল এয়া আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ আন্দোলন নহয় বা কেৱল চিকিৎসা ক্ষেত্ৰত ডক্টৰৰ যিখিনি সুৰক্ষা সেইখিনি আন্দোলনেই নহয়, আজি মই ভাবোঁ গোটেই ভাৰতৰ এক এটা গণ আন্দোলন টাইপ আৰম্ভ হৈছে, য'ত কেৱল চিকিৎসকৰ নহয় আন আন বৃত্তিত জড়িত মহিলাসকলৰ সুৰক্ষা আৰু ন্যায়ৰ কাৰণে আজি এক আন্দোলন আৰম্ভ হৈছে, যাতে এনেধৰণৰ ঘটনা আৰু পুনৰাই নহয়। আমাৰ লগত আৰু এগৰাকী চিকিৎসক আছে, আমি কথা পাতিম নাৰীসকল সুৰক্ষাৰ ক্ষেত্ৰত, নাৰীৰ সুৰক্ষাৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে ওলাই আহিব লগা হৈছে চিকিৎসক হিন্দী মে নাৰী কি যো সুৰক্ষা কে যো মুদ্দা আতি হাৰ বাৰ ওহি পে সৱাল উঠে কে উনকা যো যো উনকা কৰ্মস্থলী মে উনকা যো ইয়ে সেফটি কা যো ইস্যু। पहले का नारा था कि बेटी बचाओ और बेटी पढ़ाओ, लेकिन अब वो उल्टा हो गया है, बेटी पढ़ाओ और बाद में बेटी को बचाओ भी। तो वी आर रिग्रेसिंग, हम जो है उल्टा दिशा में चल रहे हैं। अभी इंडिपेंडेंस आके 78 इयर्स हो गए, बट स्टिल द प्रॉब्लम स्टैंड्स द सेम, विमेन सेफ्टी एंड सेफ्टी एट वर्क प्लेस, ये इसके ऊपर चर्चा होना है, जस्टिस होना है। और जस्टिस डिले होने का मतलब है कि जस्टिस डिनाइड है। वी आर आस्किंग फॉर अ बेसिक थिंग जस्टिस के लिए। न्याय तो सबका हक है, वो ही हम लोग मांग रहे हैं, उसके लिए ही ये आंदोलन है। ओपीडी मुखत दिबोलगा होसे प्रतिबाद करिबोलगा होसे आमी सबे याते गुड खाइसु, not just for the cause of someone from our community. This we are standing here for the cause of the safety of every each and every female of this country. জি হৈছে, এইটো বহুত বেয়া হৈছে। আই থিংক আমি সবে গম পাইছোঁ আইজিকা ইনচিডেণ্ট এণ্ড দ্য হোল নেশ্যন ইজ এনরেজড এণ্ড জাস্টিস এণ্ড নাথিং কেন বি ডান টু ব্রিং দ্য লাইফ অফ দ্য পেশেন্ট, লাইফ অফ আৱাৰ কলিগ, বাট স্টিল হোৱাট এভাৰ হু হেভ দ্য কলপ্রিটস দে শুড বি পানিশড, দ্যাট ইজ আৱাৰ মেইন ডিউটি। এণ্ড দিস ইস্যু ইট ইজ নট মেডিকেল সেন্ট্রিক, দিস ইস্যু is I think it concerns the safety of each and every woman of this country. And yes, I would urge everyone to support us in this movement so that we can create a better workplace for each and every female of our country. Thank you. An kebagra ki chikitsok awa dekhiso ami protibad soli aro egora ke chikitsok ase ami kotha pati ki kobo narir khurakha koi punor ebar ei dore bohi dibo loga hoise chikitsa khawa batte aro eta bibhosso kando কলকাতার ধরে এখন চিকিৎসালয় হয়েছে, কলকাতার এখন চিকিৎসালয় হয়েছে,
তার পাশে এইদরে আপনাদের প্রতিবাদ করলে উঠেছে। ওয়ার্ক প্লেস কাম করা ঠাই নিরাপত্তার ক্ষেত্রে আজিও দেখে 78 সংখ্যক স্বাধীনতা উদযাপন করার পাশে মহিলার কারণে নাই। আপনি স্বাধীনতার কথা কৈছে, আমার দুদিন আগতে আমি ইন্ডিপেন্ডেন্স ডে সেলিব্রেট করছো, বাট সেটাই কৈছো আমি কি নারীর কারণে আজিও মানে স্বতন্ত্রতা ইন্ডিপেন্ডেন্স ডে আহা নাই। আমি সেই দিনের ওয়েট করে আছো যে আমি কেটা সেলিব্রেট করি। দিনে দিনে ঘটনাব ঘটি আছে, কিন্তু গভর্নমেন্টে মানে স্ট্রিক্ট একশন যুক্ত যে সাডেন আমি মানে জাস্টিস মানে আমার ডিলে নহক মানে আর যাতে আমি সেফ এনভাইরনমেন্ট পাও সেটাই কম। আর আর এই যদি ইনসিডেন্ট হয়েছে জলদি সে জলদি যাতে মানে জাস্টিস এইদরে আসলে নিরাপত্তা বিচারি চিকিৎসক সকলে প্রতিবাদ সাব্যস্ত করেছে আর ইয়ার পাছতে এক রেলি বাহির করা হব আর চিকিৎসা মহাবিদ্যালয়ের সমস্ত চিকিৎসক ইয়াত একত্রিত। আমি সামগ্রিক পরিবেশ দেখাইছো, এইদরে আসলে চিকিৎসক সকল ওলাই আহিছে যে কলকাতার বিভৎস ঘটনা, সেই ঘটনার প্রতিবাদত এইদরে আসলে ডিব্রুগড়ত প্রতিবাদ মুখর হয়ে উঠিছে চিকিৎসা মহাবিদ্যালয়ের শিক্ষক আর চিকিৎসা কর্মী সকল। বর্তমান সময়ত চিকিৎসা মহাবিদ্যালয়ের পরিবেশ দেখাবলে চেষ্টা করলো নিউজ 18-র দর্শক সকলক।